নগাঁও জিলা আইন সেৱা প্ৰাধিকাৰীৰ তৰফৰ পৰা মই অধিবক্তা মুকুল প্ৰসাদ বৰঠাকুৰ আপোনালোকক আজিৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। জিলা আইন সেৱা প্ৰাধিকাৰীয়ে বিভিন্ন সময়ত জনসাধাৰণৰ মাজত আইনৰ সজাগতাৰ সৃষ্টি কৰিবৰ বাবে সভা সমিতি অনুষ্ঠিত কৰি আহিছে, বিভিন্ন আঁচনিসমূহৰ বিষয়ে কৈ আহিছে, আঁচনিসমূহ কেনেদৰে ৰূপায়ণ কৰিব লাগে, কেনেদৰে কাৰ্যকৰণ কৰা হয়, জিলা আইন সেৱা প্ৰাধিকাৰীয়ে এই ক্ষেত্ৰত বিশেষ ভূমিকা গ্ৰহণ কৰি আহিছে। নেশ্যনেল লিগেল ছাৰ্ভিচেছ অথৰিটিয়ে বিভিন্ন সময়ত বিভিন্ন আঁচনি প্ৰস্তুত কৰিছে আৰু সেই আঁচনিসমূহৰ প্ৰয়োগৰ ক্ষেত্ৰত আইন সেৱা প্ৰাধিকাৰীৰ বিশেষ ভূমিকা আছে। আজি মই আপোনালোকৰ আগত এখন আঁচনিৰ বিষয়ে ক'ম, এ স্কিম ফৰ লিগেল ছাৰ্ভিচেছ টু ডিজাষ্টাৰ ভিক্টিম থ্ৰু লিগেল ছাৰ্ভিচেছ অথৰিটি। মই আকৌ কৈছোঁ, এ স্কিম ফৰ লিগেল ছাৰ্ভিচেছ টু ডিজাষ্টাৰ ভিক্টিম থ্ৰু লিগেল ছাৰ্ভিচেছ অথৰিটি, অৰ্থাৎ আইন সেৱা প্ৰাধিকাৰীৰ জৰিয়তে দুৰ্যোগৰ ভুক্তভোগীসকলক আইনৰ সেৱা আগবঢ়োৱাৰ আঁচনি। এই আঁচনিখন মূলতঃ অলপ দীঘল, আঁচনিত যিখিনি কথা সন্নিৱিষ্ট কৰা আছে, কেইবাটাও বিন্দু, কেইবাটাও পইণ্ট ইয়াত সন্নিৱিষ্ট আছে, যথেষ্ট সময় আমাৰ প্ৰয়োজন হয়। তথাপি মই যিমান পাৰোঁ কম সময়ৰ ভিতৰত এই আঁচনিখনৰ বিষয়ে আপোনালোকক অৱগত কৰাব বিচাৰিছোঁ। আইন সেৱা প্ৰাধিকাৰীৰ 1897 চনৰ যিখন আইন, সেই আইনৰ 12 নং ধাৰাত উল্লেখ আছে, দুৰ্যোগৰ বলি হৈ অনাকাংক্ষিত পৰিস্থিতিৰ মুখামুখি হোৱা লোকসকলে বিনামূলীয়াকৈ মোকদ্দমা ৰুজু কৰিবলৈ বা প্ৰতিবাদ কৰিবলৈ বা ডিফেন্স দিবলৈ আইনৰ সাহায্য পাব। কিন্তু প্ৰকৃততে হওক বা মানৱ সৃষ্টই হওক, তেনে দুৰ্ঘটনাৰ বলি হোৱা মানুহবিলাকে প্ৰায়ে অসাৱধান হৈ থাকে, তেওঁলোকৰ মাজত সজাগতা নাথাকে, তেওঁলোকে নাজানে কি কৰিব লাগে নালাগে, আৰু প্ৰাণহানি, গৃহহীন হোৱা, সা সম্পত্তি ধ্বংস হোৱা বা গোটেই পৰিৱেশ নষ্ট হোৱাৰ দৰে ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয়, তেনেধৰণে তেওঁলোকে মুখামুখি কৰিব লগা হয়। আৰু এই ক্ষেত্ৰত স্থানীয় বাসিন্দাসকলেও সেই অঞ্চলত তেনে পৰিস্থিতি চম্ভালিবলৈ অসমৰ্থ হয়, যদিও চৰকাৰ আৰু স্থানীয় প্ৰশাসনে এই ক্ষেত্ৰত আগবাঢ়ি আহি দুৰ্যোগৰ বলি হোৱা মানুহখিনিক সহায় কৰিব লাগে। আৰু সেই ক্ষেত্ৰত 12 নং ধাৰাত অধীনিষ্ঠ আইন সাহায্য প্ৰাধিকাৰীয়ে এই ক্ষেত্ৰত কৌশলীভাৱে মধ্যস্থতাকাৰীৰ জৰিয়তে ভূমিকা লৈ ৰাজ্য চৰকাৰৰ কৰ্মৰাজিৰ সমন্বয় হ'ব পাৰে, যিটোৱে এক সংযুক্ত আৰু বহনক্ষম ধৰণে দুৰ্যোগগ্ৰহতা কমাই আনি সোনকালে দুৰ্যোগ নিৰাময় আৰু উন্নয়নৰ বাবে মঞ্চ এখনৰ সৃষ্টি কৰিব পাৰে। আইন সেৱা প্ৰাধিকাৰীয়ে দুৰ্যোগত বলি হোৱা মানুহখিনিক ক্ষতি নাইকিয়া কৰিবলৈ বা কমাবলৈ প্ৰশাসনৰ সহায় লৈ অহোপূৰ্বাৰ্থ চেষ্টা কৰিব লাগে বা কৰি আহিছে, বা যথেষ্ট সকলো ক্ষেত্ৰতে, সকলো স্তৰতে মানুহৰ দুৰ্যোগৰ লগত মোকাবিলা কৰিবলৈ নীতি আৰু কৌশল, ভৌগোলিক আৰু মানৱসৃষ্ট নষ্ট কৰিব পৰা পৰিস্থিতি অৱনমন আৰু মানৱসৃষ্ট আৰু প্ৰাকৃতিক দুৰ্যোগ পৰিচালনা সক্ষমতা বৃদ্ধি কৰিব পৰা যায়। আৰু এই ক্ষেত্ৰত আইন সেৱা প্ৰাধিকাৰীৰ বিশেষ ভূমিকা আছে। এই আঁচনিখনৰ মূল উদ্দেশ্যনো কি? আমি প্ৰথমতে এই উদ্দেশ্যৰ কথা ক'ম। মেইন অবজেক্টিভ অব দিছ স্কিম, এই স্কিম ফৰ লিগেল ছাৰ্ভিচেছ টু দ্য ডিজাষ্টাৰ ভিক্টিম থ্ৰু লিগেল ছাৰ্ভিচেছ অথৰিটিজ, এইখন আঁচনিৰ লক্ষ্য হৈছে প্ৰাকৃতিক আৰু মানৱসৃষ্ট যি মানুহে সৃষ্টি কৰে দুৰ্যোগৰ বলি হোৱা মানুহখিনিক, যিখিনি মানুহ অনাকাংক্ষিতভাৱে সামূহিক দুৰ্যোগৰ বলি হয়, নৃগোষ্ঠী অত্যাচাৰ, যাক আমি ক'ব পাৰোঁ ইথেনিক ভায়লেন্স, জাতিগত অত্যাচাৰ, কমিউনেল ৰাইটছ, বানপানী, গৰাখহনীয়া, খৰাং, ভূমিকম্প, উদ্যোগিক দুৰ্যোগৰ বলি হোৱা লোকসকললৈ আইন সেৱা আগবঢ়োৱাৰ উদ্দেশ্যটোৱে হৈছে এই আঁচনিখনৰ প্ৰধান কাম। আইন সেৱা প্ৰাধিকাৰীয়ে এনে ক্ষেত্ৰত মধ্যস্থতা কৰাৰ উদ্দেশ্য হ'ব লাগে। চৰকাৰ আৰু দুৰ্যোগ পৰিচালনা প্ৰাধিকাৰীয়ে, ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, হাতত লোৱা বিঘিনি উপশম কাল অৱলম্বন কৰা আৰু সোনকালে এই বিঘিনিবিলাক নিৰাময় কৰি উন্নয়নৰ মঞ্চ এখন সৃষ্টি কৰিবৰ বাবে সংযুক্ত, কৌশলী আৰু বহনক্ষম উন্নয়ন ব্যৱস্থা লোৱা। ৰাজ্যিক আইন সেৱা প্ৰাধিকাৰীয়ে দিয়া হেঁচাৰ কাৰণটো হৈছে সকলো স্তৰতে দুৰ্যোগৰ মোকাবিলা কৰিব পৰা জোখাৰে দুৰ্যোগৰ বলি হোৱা মানুহখিনিৰ সামৰ্থ্য আৰু শক্তি নাথাকে, তেওঁলোকক শক্তিশালী কৰি তোলাৰ লগতে চৰকাৰী বিভাগ বা বেচৰকাৰী অনুষ্ঠানসমূহৰ লগতে সমন্বয় স্থাপন কৰি দুৰ্যোগৰ বলি হোৱাসকললৈ আইন সাহায্য প্ৰদান কৰিব লাগে।
এতিয়া আমি আহিছো এই ক্ষেত্রত কেনে ধরনে আমি করিব লাগিব যাক এই আসনিখনত আছে স্ট্র্যাটেজিক ইন্টারভেনশন বাই দা স্টেট লিগেল সার্ভিসেস অথরিটি স্ট্র্যাটেজিক ইন্টারভেনশন যেটো আমি যদি প্রতি শব্দ বিচার অসমিয়ার কৌশলগত বা কৌশলী হস্তক্ষেপ এই কৌশলবর কি দুর্যোগের বলি হওয়া সকলে আইন সাহায্যের যৌশল এই পয়েন্টখিনি মানে এটা এটাকে আপনার উল্লেখ করে যাম কেবাটাও বিন্দু আছে ইয়াত আর প্রথমতে উল্লেখ করে যাম তারপর প্রত্যেকটা পয়েন্টে বিস্তৃতভাবে আলোচনা করিম যিমানখিনি পারি চমুয়াই আলোচনা করি সরকারি আর বেসরকারি সংস্থাসমূহের দ্বারা দুর্যোগের বলি হওয়া সকলে তৎকালীনভাবে সাহায্য প্রদান করা সরকারি বিভাগ সমূহ আর বেসরকারি সংস্থাসমূহের তাৎক্ষণিকভাবে সাহায্য প্রদানের সমন্বয় স্থাপন করা সাহায্য সামগ্রী বিতরণত তদারক করা অস্থায়ী শিবির স্থাপন করা আর ভুক্তভোগী মানুষবিলাক নিরাপদ স্থানলৈ স্থানান্তরিত করার কামত তদারক করা পরিয়াল সমূহের পুনর্নির্মূলনের তদারক করা ভুক্তভোগী সকলের স্বাস্থ্যর যত্ন লওয়া যাতে মহামারী বিয়পিব নোৱাৰে মহামারী বিয়পিব নোৱাৰাৰ প্রতিকার লওয়া তদারক করা মহিলা আর শিশুবিলাক প্রয়োজনীয় বস্তুবিলাক তদারক করা খাদ্য খোৱাপানী ঔষধ পর্যাপ্ত পরিমাণে আছে নাই তাক নিশ্চিত করা ধ্বংস বা নষ্ট হওয়া বসবাস করা ঘরসমূহ মেরামতি করা পরিয়ালর পুনর্মিলনের তদারক করা ভুক্তভোগীর স্বাস্থ্যর তদারক করা আর যেটো মহামারী প্রতিরোধের ব্যবস্থা গ্রহণ করা মই আগতে উল্লেখ করে গৈছো শিশু আর মহিলার বাবে প্রয়োজনীয় অভাব পূরণ করা খাদ্য খোৱাপানী ঔষধের উপলব্ধতা নিশ্চিত করা ভুক্তভোগী সকলের ঋণ মাফ করবলৈ যথোচিত পদক্ষেপ লওয়া বয়োজ্যেষ্ঠ আর অক্ষম ব্যক্তি যাকের সাহায্যকারী পরিয়ালক হেরুয়াইছে তেনেলোক পুনৰ সংস্থাপন দিয়া বীমা পলিসি সংক্রান্ত সমস্যা সমূহের তদারক করা হেরাই যাওয়া ব্যবসায় বা কাম কাজ সমূহ পুনের আরম্ভ করবলৈ ব্যাংকের ঋণের ব্যবস্থা করা দুর্যোগের ফলত মানসিক আঘাত আর হতাশাত ভোগা ভুক্তভোগী সকলক চিকিৎসার পরামর্শ আগবাবলৈ মনোবিজ্ঞানী বা মানসিক রোগীর বিশেষজ্ঞ চিকিৎসক তেওঁলোকৰ সেৱাৰ ব্যৱস্থা কৰা আৰু এটা প্রধান কাম হৈছে জিলা আইন সেৱা প্ৰাধিকাৰীয়ে মূল দল যাক এটা কোর টিম গঠন করা হয় সেই কোর টিমটো বা কোর গ্রুপটোৰ পৰা প্রতিবেদন সংগ্রহ করা এতিয়া মই আহিছো প্রথমটো পইণ্টলৈ সরকারি আর বেসরকারি সংস্থাসমূহৰ দ্বারা দুর্যোগের বলি হওয়া সকললৈ তৎকালীনভাবে সাহায্য প্রদান নিশ্চিত করা রাজ্যিক আইন সেৱা প্ৰাধিকাৰীয়ে ততাতয়াকৈ জিলা আইন সেৱা প্ৰাধিকাৰীর যুগপতিয়া যোগাযোগ করব পাৰে যিয়ে পুনপতিয়া যোগাযোগ করব পাৰে রাজ্যিক ডিজাস্টার মেনেজমেন্ট অথরিটি এই ডিজাস্টার মেনেজমেন্ট অথরিটির যোগাযোগ করে প্রয়োজনীয় সকলো তথ্য সংগ্রহ করব লাগিব মূল বা কেন্দ্রস্থলীয় দল যাক আমি কোর টিম বলে কব পাৰো বা কোর গ্রুপ বলে কব পাৰো দুর্যোগ হওয়া ঠাইলৈ তেওঁলোকে লগে লগে যাব আর সাহায্যর কামত বর্তি হব জিলা আইন সেৱা প্ৰাধিকাৰীয়ে আর কোর টিমর সকলো কামর সু সম্পর্ক রাখি নিজকে সেই কামত জড়িত করব যাতে কোনো ধরনের অসুবিধার সৃষ্টি নহয় দ্বিতীয়তে সরকারি বিভাগ সমূহ আর সরকারি সংস্থাসমূহের তাৎক্ষণিকভাবে সাহায্য প্রদানের সমন্বয় স্থাপন যেটো মই আরম্ভণিতে কৈছো রাজ্যিক আইন সেৱা প্ৰাধিকাৰীৰ এই ক্ষেত্ৰত বিশেষ ভূমিকা আছে রাজ্যিক আইন সেৱা প্ৰাধিকাৰীয়ে রাজ্যিক ডিজাস্টার মেনেজমেন্ট অথরিটির হৈ যাতে সরকারের সকলো বিভাগ স্বাস্থ্য বিত্তীয় সমাজ কল্যাণ আবকারী ক্ষমা করবে আরক্ষী আদি কার্যত জড়িত হব পাৰে তার বাবে নিশ্চিত হব রাজ্যিক আইন সেৱা প্ৰাধিকাৰীয়ে আঁচনিসমূহ রূপায়ণ করব ডিজাস্টার মেনেজমেন্ট অথরিটিয়ে যদি কোনো আসনি বা প্লেন প্রস্তুত করেছে ডিজাস্টার মেনেজমেন্টে কিছু কাম করার আগে আসনি এখন করে লয় সেই আসনি বা প্লেন যদি প্রস্তুত করেছে রাজ্যিক আর জেলা আইন সেবা প্রাধিকারী সেই আসনি সমূহ সংগ্রহ করব যাতে কামখিনি সুচারুভাবে করব পৰা যায় জেলা আর রাজ্যিক আইন সেবা প্রাধিকারীয়ে যিমান পাৰে সম্ভব উক্ত আসনি মানি চলিব আর প্রয়োজন সাপেক্ষে রাজ্যিক প্রশাসন আর ডিজাস্টার মেনেজমেন্ট অথরিটির সাহায্য অভিযান উন্নত করব পারি নাকি তার দিহা পরামর্শ করব এতিয়া আছে আপনার সাহায্য সামগ্রী সমূহ বিতরণ তদারক করা সুপারভাইজিং দা ডিস্ট্রিবিউশন অফ রিলিফ মেটেরিয়াল যেটা একটা গুরুত্বপূর্ণ বিষয় প্রায় অভিযোগ শুনা যায় যে সাহায্য বিতরণ করার ক্ষেত্রে বহুত অভিযোগ আহে দুর্নীতির কথা আহি পড়ে সেই সমূহত যাতে কোনো অনিয়ম হব নোৱাৰে যাতে সাহায্য সমূহ সঠিকভাবে বিতরণ হয়েছে তাত জিলা সেৱা প্ৰাধিকাৰীয়ে আইন সেৱা প্ৰাধিকাৰীয়ে বিশেষ তদারক করে পেলাই ব্যবস্থা লব ইয়াৰ মূলত এটা কথাই গুরুত্ব দিয়া উচিত যে ভুক্তভোগী সকলে যেনেদরে সাহায্য পাব লাগে তেনেদরে পাইছে নে নাই সেইটো বিশেষ লক্ষ্য করব লাগে খাদ্য খোৱা পানী যোগান লগতে ভুক্তভোগী সকলে ভাল ঠাইলৈ স্থানান্তৰ করব লাগে
That's also supervising the construction of temporary shelter or transporting victim to a safer place. মই যেটো কৈছিল অস্থায়ী শিবিৰ স্থাপন কৰা বা ভুক্তভোগীসকলক নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰা জিলা আইন সেৱা প্ৰাধিকাৰী আৰু কোৰ টীমে যুটীয়াভাৱে যি তেওঁলোকে অস্থায়ী শিবিৰ স্থাপন কৰিছে সেই শিবিৰ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত তদাৰক কৰিব লাগে আৰু ভুক্তভোগীসকলক স্থানান্তৰিত কৰিব লাগে বিশেষ ভূমিকা লৈ ক'ৰবাত কিবা সুৰুঙা থাকিলে চৰকাৰী বিষয়াক অৱগত কৰিব লাগে আৰু অৱগত কৰি তেওঁৰ প্ৰতিকাৰসমূহ তেওঁলোকে পাইছেন নাই প্ৰতিকাৰসমূহ ঠিকেই হৈছে নাই লগে লগে তাৰ খবৰ কৰিব লাগে ইয়াৰ পিছতে আছে পৰিয়ালসমূহৰ পুনৰ নিৰ্মাণৰ তদাৰক কৰা এইটো যাক আমি কওঁ ছুপাৰভাইজিং দ্য ৰিউনিয়ন অফ দ্য ফেমিলিজ এইটো এটা অতি গুৰুত্বপূৰ্ণ কথা কাৰণ যিহেতু আমি দেখা পাওঁ যে দুৰ্যোগৰ সময়ত পৰিয়ালসমূহ বিচ্ছিন্ন হৈ যায় এইটো ধৰক এটা আমি পেণ্ডামিক আমাৰ কভিডৰ কথাই কৈছোঁ তেনেকুৱা ধৰণত যাৰ হৈছে তেওঁলোকৰ লগতে স্থানান্তৰিত কৰি যোৱা হয় আঁতৰি যোৱা হয় ঠিক তেনেদৰে যেতিয়া আমাৰ দুৰ্যোগ হয় বানপানী হয় গৰাখহনীয়া হয় খৰাং হয় প্ৰাকৃতিক দুৰ্যোগ বা কমিউনেল ৰাইট হয় তেতিয়া পৰিয়ালবিলাকৰ পৰা আমি বিচ্ছিন্ন ক'ব নোৱাৰাকৈ বিচ্ছিন্ন হৈ যাব লগা হয় আমাৰ প্ৰাণৰ কাৰণে আমাৰ বিভিন্ন সুৰক্ষাৰ কাৰণে আমি বিচ্ছিন্ন হৈ যাওঁ আৰু সেই তেনেক্ষেত্ৰত দুৰ্যোগৰ ফলত পৰিয়ালৰ সদস্যসকলৰ মাজত বিচ্ছেদ যেতিয়া হয় কাৰোবাৰ মৃত্যু হয় আৰু সেই বিচ্ছেদ যেতিয়া হয় তেওঁলোকক এটা শিবিৰৰ পৰা আন শিবিৰত আমি আনি তেওঁলোকক পুনৰ মিলন কৰাৰ আমি ব্যৱস্থা কৰিব লাগে কোৰ কমিটিয়ে এইসকল এই ক্ষেত্ৰত তদাৰক কৰিব আৰু নিৰুদ্দেশ হোৱা সদস্যসকলক বিচাৰি উলিয়াব ভুক্তভোগীসকলৰ স্বাস্থ্যৰ যত্ন আৰু মহামাৰী বিয়পাৰ ৰোধৰ তদাৰক কৰা ছুপাৰভাইজিং দ্য হেল্থ কেয়াৰ অৱ দ্য ভিক্টিমছ এণ্ড প্ৰিভেণ্টিং দ্য স্প্ৰেড অফ এপিডেমিক্স দুৰ্যোগৰ ভুক্তভোগীসকলে যাতে সঠিক চিকিৎসা পাইছে তাৰ বাবে জিলা স্বাস্থ্য বিভাগৰ লগত আমি জিলা আইন সেৱা প্ৰাধিকাৰীয়ে যোগাযোগ কৰিব লাগিব আৰু স্বাস্থ্য বিভাগে তেওঁলোকে লগে লগে সকলো ধৰণৰ দিহা পৰামৰ্শ আগবঢ়াই ভুক্তভোগীসকলক ক্ষিপ্ৰ চিকিৎসা কৰাৰ ব্যৱস্থা কৰিব লাগিব তেওঁলোকে এইটো চোৱাটো উচিত যে শিবিৰত বা অস্থায়ী স্বাস্থ্যকেন্দ্ৰত পৰ্যাপ্ত পৰিমাণে ৰোগীয়ে যাতে সাহাৰ্য পাইছে চিকিৎসা পাইছে নে নাই পোৱা আৰু যদি কিবা কম আছে আমি তেনেধৰণৰ ব্যৱস্থা কৰিব লাগিব যদি অক্সিজেন চিলিণ্ডাৰ কম আছে তেওঁলোকে অক্সিজেন চিলিণ্ডাৰ জিলা স্বাস্থ্য বিভাগে যোগাৰ ধৰিব লাগিব শিবিৰৰবিলাকত যাতে পানীৰ পৰা হ'ব পৰা বেমাৰ বা অন্যান্য খুচুৰা বেমাৰ যাতে হ'ব নোৱাৰে তাৰ বাবে বিশেষ চকু দিব লাগিব আৰু সংবিধানে যিটো আমাক প্ৰদান কৰিছে জীৱনৰ অধিকাৰ আমি 21 নং অনুচ্ছেদত সংবিধানৰ 21 নং অনুচ্ছেদত পাওঁ উল্লেখ আছে জীৱনৰ অধিকাৰৰ দৰে আনুষাংগিক স্বাস্থ্যৰ অধিকাৰ জিলা আইন সেৱা প্ৰাধিকাৰীৰ কৰ্মৰ প্ৰতি দায়বদ্ধতা এই ক্ষেত্ৰত থাকে বা আছে বা হোৱা উচিত যাতে সকলোৱে উন্নত সেৱা লাভ কৰে ইয়াৰ পাছতে আহিছে ছুপাৰভাইজিং দ্য নীডছ অফ ওমেন এণ্ড চিলড্ৰেন শিশু আৰু মহিলাবিলাকৰ প্ৰয়োজনীয় বস্তুবিলাকৰ তদাৰক কৰা এটা ক্ষেত্ৰত এটা কথা আমি প্ৰায়ে দেখোঁ যে শিশু আৰু মহিলাসকল প্ৰায়ে বিভিন্ন ক্ষেত্ৰত বলি হয় বা চিকাৰ হ'ব লগা হয় আৰু আপোনালোকে জানে বা সকলোৰে অৱগত যে জিলা আইন সেৱা প্ৰাধিকাৰীয়ে বিশেষভাৱে মহিলা আৰু শিশুসকলক বিনা সকলো ধৰণৰ ক্ষেত্ৰতে বিনামূলীয়া আইন সেৱা প্ৰদান কৰি আহিছে বা তেওঁলোকে ইয়াৰ দ্বাৰা লাভৱান হৈ আহিছে শিশু আৰু মহিলাসকলক বিনামূলীয়া যিটো আইন সেৱা তেওঁলোকে হৈছে হিতাধিকাৰী যিকোনো দুৰ্যোগতে তেওঁলোকে বেছিকৈ পীড়িত হ'ব লগা হয় শিবিৰত থকা অৱস্থাত তেওঁলোকক সুৰক্ষা প্ৰদান কৰা উচিত আৰু তেওঁলোকৰ মূল্যৱান বস্তু গহনা পাতি আদি যাতে সুৰক্ষিত কৰাটো ক্ষেত্ৰত বিশেষ ভূমিকা ল'ব লাগে আৰু তেওঁলোকক আশ্বস্ত কৰিব লাগে যে চুৰ ডকাইতি বা কোনো অসামাজিক কামৰ পৰা তেওঁলোকৰ যাতে কোনো ক্ষেত্ৰ নহয় এই ক্ষেত্ৰত পুলিচ বিভাগে আৰক্ষী বিভাগে এই ক্ষেত্ৰত যথেষ্ট বাধা দিব আৰু তেওঁলোকে নজৰ দিব এইটো আমি তেওঁলোকৰ মাজত আশ্বস্ত কৰিব লাগে ইয়াৰ পিছতে আছে এনচিয়ৰিং দি এভেইলেবিলিটিজ অফ দ্য ফুড ড্ৰিংকিং ৱাটাৰ এণ্ড মেডিচিন সাধাৰণতে ভুক্তভোগীসকলৰ মাজত এই বস্তুবিলাকৰ কম যেতিয়া হয় তেওঁলোকক আমি সকলো ধৰণৰ যা যোগাৰ কৰিব লাগে আৰু ব্যৱস্থা কৰি দিব লাগে ইয়াৰ পিছত ছুপাৰভাইজিং দি ৰিকনষ্ট্ৰাকশ্যন অফ ডেমেজ ডুৱেলিং হাউচেছ যিটো মই আগতে এবাৰ উল্লেখ কৰিছিলোঁ যে বানপানী হওক বা অন্য দুৰ্যোগত আমাৰ ঘৰবিলাক নষ্ট হৈ যায় আমাৰ বসবাস কৰা ঘৰবিলাক থকাৰ অনুপযুক্ত হৈ পৰে যাৰ কাৰণে আমি সেই ঠাই আঁতৰি আমি বেলেগ ঠাইলৈ যাব লাগে শিবিৰলৈ যাব লগা হয় তেনে ক্ষেত্ৰত
জিলা আইন সেৱা প্ৰাধিকাৰীয়ে এই ঘৰবিলাকৰ পুনৰ নিৰ্মাণ মেৰামতি আৰু নিৰ্মাণৰ ক্ষেত্ৰত যে নতুনকৈ নিৰ্মাণ কৰিব লগা হয় যদিও সেই ক্ষেত্ৰত বিশেষ ভূমিকা লৈ তেওঁলোকে তদাৰক কৰিব আৰু প্ৰয়োজন সাপেক্ষে চৰকাৰৰ লগত যোগাযোগ কৰি তেওঁলোকক সাহায্যৰ ব্যৱস্থা কৰিব। ইয়াৰ পিছত আছে চুপাৰভাইজিং দ্য ৰেষ্টৰেশ্যন অফ কেটেল এণ্ড চেটেল। আমাৰ যিবিলাক পোহনীয়া জন্তু জানোৱাৰ এই দুৰ্যোগৰ সময়ত তেওঁলোকৰ অৱস্থা নাইকিয়া হৈ যায়, তেওঁলোক হেৰাই যায়, তেওঁলোকে আঁতৰি যায়, তেওঁলোকৰ আৰু স্থাৱৰ অস্থাৱৰ সম্পত্তি আমাৰ নষ্ট হয়। এই ক্ষেত্ৰত আমি সাধাৰণতে বানপানীৰ ক্ষেত্ৰত আমাৰ চকুৰ আগত সেই ছবিবিলাক প্ৰায়ে আহে আৰু তেতিয়া এনেকুৱা ধৰণৰ বস্তু স্থাৱৰ অস্থাৱৰ সম্পত্তি বা আমাৰ জন্তু জানোৱাৰ পশু ম'হ গৰু গাই এইবিলাক চুৰ হোৱাও দেখা যায়। এই ক্ষেত্ৰত জিলা আইন সেৱা প্ৰাধিকাৰীয়ে আশ্বাস দিব লাগিব যে শিবিৰত থকা ব্যক্তিসকলক বা যিসকল ভুক্তভোগী তেখেতসকলক আশ্বাস দিব লাগিব যে তেওঁলোকৰ এই ক্ষতিৰ পৰা তেওঁলোক মুক্ত হ'ব, তেওঁলোকক সুৰক্ষা প্ৰদান কৰা হ'ব আৰু পুলিচে তেওঁলোকক সাহাৰ্য প্ৰদান কৰিব আৰু সেই যাতে আমি নিশ্চিত কৰিব পাৰোঁ। আৰু এটা হাতে আছে বীমা পলিচি সংক্ৰান্তৰ সমস্যাসমূহো ক্ষেত্ৰত তেওঁলোকে যেনেধৰণে সহায় পাব লাগে আইন সেৱা প্ৰাধিকাৰীয়ে বিশেষ ভূমিকা ল'ব, প্ৰয়োজনীয় কৰ্তৃপক্ষৰ লগত যোগাযোগ কৰি সেই সময়ত তেওঁলোকে এইবোৰ কাম কৰিব পাৰিব। ইয়াৰ পাছত আছে আপোনাৰ লিগেল এয়াৰনেছ প্ৰগ্ৰেম ইন দি ৰিলিফ কেম্প অন লিগেল ৰাইটছ অফ দি ভিক্টিমছ। আমাৰ কোৱা হয় যে মানে যি সময়ত আঁচনিয়ে আমাৰ কেতিয়াবা আমাৰ যেতিয়া শিবিৰত ব্যক্তিবিলাক থাকে দুৰ্যোগৰ বলি হোৱা ব্যক্তিবিলাক শিবিৰত থাকে তেতিয়া বহুতো উৰা বাতৰি প্ৰচাৰ হয় আৰু তেওঁলোকক বিপথে পৰিচালিত কৰা হয়। এই ক্ষেত্ৰত জিলা আইন সেৱা প্ৰাধিকাৰীৰ বিশেষ ভূমিকা আছে, তেওঁলোকে এই দুৰ্যোগৰ বলি হোৱা ব্যক্তিসকলক আশ্বস্ত কৰিব লাগিব। আইন সেৱাই তেওঁলোকক কেনেধৰণে সহায় কৰিছে, আইন সেৱা প্ৰাধিকাৰীয়ে তেওঁলোকক কেনেধৰণে সহায় কৰিছে, আইনৰ সজাগতাৰ সৃষ্টি কৰিব লাগিব, তেওঁলোক কি কি সহায়ৰ বাবে তেওঁলোক হকদাৰ হয় এই ক্ষেত্ৰত তেওঁলোকক বিশেষভাৱে অৱগত কৰাব লাগিব। প্ৰয়োজন সাপেক্ষে তেওঁলোকে এন জি অ'ৰো সহায় লৈ এই কাম কৰিব পাৰিব। আৰু অৰ্গেনাইজিং লিগেল এইড ক্লিনিক ইন দ্য এফেক্টেড এৰিয়াজ, য'ত য'ত এফেক্ট হৈছে দুৰ্দশাগ্ৰস্ত অঞ্চলসমূহত লিগেল এইড ক্লিনিক স্থাপন কৰিব লাগিব, তেওঁলোকক সেই সময়ত সাহাৰ্য দিব লাগিব। আৰু এটা ইম্পৰ্টেণ্ট কথা আছে, গুৰুত্বপূৰ্ণ কথা আছে, টেকিং কেয়াৰ অফ ৰিহেবিলিটেশ্যন অফ ফিউচাৰ কেয়াৰ এণ্ড এডুকেশ্যন অফ অৰফান চিলড্ৰেন। মানসিক সমস্যাৰ কিছুমান সৃষ্টি হয় এনে দুৰ্যোগৰ সময়ত, মানসিক মানুহবিলাক বিপদগ্ৰস্ত হোৱাৰ পাছত তেওঁলোক হতাশাত ভোগে, হতাশাগ্ৰস্ত হয়। এই ক্ষেত্ৰত তেওঁলোকক আমি ৰিহেব চেণ্টাৰত নিব লাগিব, মানসিক আমি চিকিৎসকৰ ওচৰত নিব, চাইকিয়াট্ৰিষ্টৰ ওচৰত নিব লাগিব। আৰু যিবিলাক শিশু মাওৰা হৈছে, তেওঁলোকৰ মানে মাক দেউতাক হেৰাই গৈছে, এই ক্ষেত্ৰত তেওঁলোকক আমি সহায় কৰিব লাগিব, তেওঁলোকৰ ভৱিষ্যত জীৱনৰ কাৰণে তেওঁলোকক আমি পথ দেখুৱাব লাগিব আৰু তেওঁলোকৰ শিক্ষাৰ ক্ষেত্ৰত জিলা আইন সেৱা প্ৰাধিকাৰীয়ে বিশেষ ভূমিকা গ্ৰহণ কৰিব লাগিব। এইখিনিতে আৰু দুটামান পইণ্টকৈ মই আজিৰ এই অনুষ্ঠান সামৰিম। আৰু দুটামান পইণ্ট আছে আপোনাৰ, ধৰক মই অলপ আগত কৈছোঁ এৰেঞ্জিং ফৰ চাৰ্ভিচেছ অফ চাইকিয়াট্ৰিষ্ট হেল্প ফৰ কাউন্সিলিং অফ ভিক্টিম চাফাৰিং ফ্ৰম চাইক'লজিকেল শ্বক এণ্ড ডিপ্ৰেশ্যন অন একাউণ্ট অফ ডিজাষ্টাৰ। এইটো এটা গুৰুত্বপূৰ্ণ, যিটো মই অলপ আগত ক'লোঁ, এই ক্ষেত্ৰত ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটিয়ে কাৰ লগত যোগাযোগ কৰিব, জিলা চিকিৎসা মেডিকেল অফিচাৰ, জিলা চিকিৎসকৰ লগত, তেওঁলোকে মেডিকেল অফিচাৰৰ লগত যোগাযোগ কৰিব, তেওঁলোকৰ মাজত এটা সমন্বয় থাকিব, কোঅৰ্ডিনেশ্যন থাকিব আৰু সকলো ধৰণৰ সুবিধা তেওঁলোকে ব্যৱস্থা কৰি দিব লাগিব, চাইকিয়াট্ৰিষ্টসকলক নিযুক্ত কৰিব লাগিব। ডিষ্ট্ৰিক্ট অথৰিটিয়ে মেম্বাৰ কোৰ টিমৰ লগত যোগাযোগ কৰি এইটো সদায় তদাৰক কৰিব লাগিব, ৰিলিফ কেম্পত গৈ কোৰ টিমে তদাৰক কৰিব লাগিব যে তেওঁলোকৰ সমস্যাসমূহৰ পৰা তেওঁলোকে উপশম পাইছে নে নাই। ৰিহেব চেণ্টাৰত যাব লাগিব আৰু মানসিকভাৱে বিকাৰগ্ৰস্ত ৰোগীসকলৰ চিকিৎসাৰ ক্ষেত্ৰত কিবা গাফিলতি হৈছে নেকি দৈনন্দিন এই কোৰ টিমে পৰ্যবেক্ষণ কৰিব লাগিব। আৰু শেষত ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটি শ্বেল কালেক্ট ৰিপৰ্টছ ফ্ৰম দি কোৰ টিম। আৰু ডিষ্ট্ৰিক্ট লিগেল ছাৰ্ভিচ অথৰিটিয়ে এই যিটো কোৰ টিম মই যে কৈছোঁ গঠন কৰা হয়, এই কোৰ টিমৰ পৰা সকলো ধৰণৰ প্ৰতিবেদন গ্ৰহণ কৰিব, দুৰ্যোগৰ সময়ত তেওঁলোকে কি কি প্ৰতিবেদন প্ৰস্তুত কৰিলে, কোৰ টিমে ক'ত কেনেকৈ গ'ল, কি তথ্য সংগ্ৰহ কৰিলে, জিলা আইন সেৱা প্ৰাধিকাৰী সকলোখিনি তথ্য সংগ্ৰহ কৰিব আৰু যি সংগ্ৰহ কৰাৰ পাছত তাত যদি কিবা সুৰুঙা লৈ গৈছে, যদি কিবা ভুক্তভোগীসকল সাহাৰ্যৰ পৰা বঞ্চিত হৈছে, সেৱাৰ পৰা বঞ্চিত হৈছে, জিলা আইন সেৱা প্ৰাধিকাৰীয়ে ৰাষ্ট্ৰীয় আইন সেৱা প্ৰাধিকাৰীৰ লগত যোগাযোগ কৰি সকলো সমস্যাৰ সমাধান কৰিব আৰু তাত যদি কিবা তেওঁলোকৰ যদি অসুবিধা থাকে
আৰু তেওঁলোকে এক্সিকিউটিভ চেয়াৰমেন অফ দি ষ্টেট অথৰিটিৰ পৰা তেওঁলোকে সহায় সহযোগিতা ল'ব পাৰিব, যাৰ বাবে আঁচনিসমূহ আমি সঠিকভাৱে ৰূপায়ণ কৰিব পাৰোঁ। কাৰণ আঁচনিসমূহ প্ৰস্তুত কৰা হয়, আঁচনিত বহুত বহুত ভাল কথা থাকে, যিখিনি আঁচনি প্ৰস্তুত কৰা হয় কিন্তু কেতিয়াবা দেখা যায় কাৰ্যত আঁচনিসমূহ সফল ৰূপায়ণ নহয়। এই ক্ষেত্ৰত জিলা আইন সেৱা প্ৰাধিকাৰীয়ে বিশেষ ভূমিকা লৈ এই আঁচনিসমূহ কাৰ্যকৰিতাৰ ক্ষেত্ৰত আগবঢ়াই নিব আৰু নি আছে ভৱিষ্যতেও জনসাধাৰণক উপকৃত কৰিব আৰু সমাজৰ উন্নয়ন হ'ব, সমাজ উন্নত হ'ব, সকলো লাভৱান হ'ব বুলি মই কামনা কৰি মই মোৰ বক্তব্য ইমানতে সামৰণি মাৰিছোঁ। ধন্যবাদ।